গুৱাহাটীৰ অতি বিপদ সংকুল 250 পৰিয়াললৈ ঘৰ এৰাৰ জাননী জনসাধাৰণৰ জীৱন আৰু সম্পত্তিয়ে নিৰাপত্তাৰ স্বাৰ্থত এই ব্যৱস্থা জাননী লাভ কৰা মাত্ৰেই এনে লোকক তৎকালে ঘৰ খালি কৰি সুৰক্ষিত স্থানলৈ অনাৰ নিৰ্দেশ ৰাজ্যিক দুৰ্যোগ প্ৰহমন বিভাগ সমুকৈ ডিডিএমৰ এই জৰুৰী নিৰ্দেশনা রাজ্যিক দুর্যোগ প্রহমন বিভাগৰ হৈ কামৰূপ মহানগৰ জিলাৰ অন্তৰ্গত প্ৰতিটো চক্ৰ বিষয়ৰ কাৰ্যালয় এতিয়া গুৱাহাটীৰ অতি বিপদ সংকুল ঠাইত বসবাস কৰা পৰিয়ালসমূহ চিনাক্ত কৰি জাৰি কৰিছে জাননী জাননীৰ উদ্দেশ্য এনে লোকক সম্ভাব্য বিপদৰ কথা অৱগত কৰা প্ৰহমনৰ জাননীক অৱজ্ঞা কৰা পৰিয়ালৰ অচিৰেই কৰ্তন হ'ব ঘৰৰ বিদ্যুৎ সংযোগ গুৱাহাটীত আছে দুর্যোগ প্রশমন বিভাগে চিনাক্ত করা 360টা কই বিপদ সংকুল অঞ্চল আর ইয়ার ভিতর কিছু অঞ্চলের কিছু ঘর অতি বিপদজনক প্রাগ নিউজের হাতত জেলা চক্র বিষয়ার কার্যালয়ের এই জরুরি নির্দেশনা যত দিসপুর আর গুয়াহাটি রাজহ চক্রর অন্তর্গত নুনমাটি সুনচালি নারেঙ্গি খানাপাড়া হেঙেরাবাড়ি গীতানগর আদি ঠাইর 250রও অধিক পরিয়ালক বারিষার এই সময়ত নিজের বিপদ সংকুল স্থানত থাকা ঘর এড়ি কোনো সুরক্ষিত স্থানলৈ যাব কোৱা হৈছে দুর্যোগ প্রশমন বিভাগৰ এই নির্দেশনাটোত হয় নির্দেশনা বিভাগে দিছে এতিয়া এই নির্দেশনা পোৱাৰ পাছত গুৱাহাটীৰ বিপদ সংকুল এলেকাত বাস কৰা লোকসকলে নিজৰ জীৱন আৰু সম্পত্তি নিৰাপত্তাৰ কথা ভাবি এই নির্দেশনাক এতিয়া কিদৰে গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় বিষয় কেমেৰাত আজাহাৰৰ সৈতে মই ভাস্কৰদী শৰ্মা প্ৰাগ নিউজ গুৱাহাটী